নমস্কাৰ মোৰ নাম বৃষ্টিনন্দ দত্ত মই অষ্টম শ্রেণীৰ ছাত্ৰী সুন্দৰ সেনানী মইনা পাৰিষদৰ এগৰাকী সদস্য মই আপোনালোকৰ আগত এগৰাকী মহান মানৱতাবাদী নাৰীৰ মা মাদৰ তেৰেছাৰ জীৱনীৰ সম্পৰ্কে দুআষাৰ ক'বলৈ আগবাঢ়িছোঁ মাদাৰ টেৰেছাৰ জন্ম হৈছিল ঊনৈছশ দহ চনৰ ছাব্বিছ আগষ্ট তাৰিখে জুগুচলোভিয়া স্কবজি নামে চহৰত তেওঁৰ প্ৰকৃত নাম আছিল এগনিছ গঞ্জা বয়াজু তেওঁৰ পিতৃৰ নাম নিকলা বয়াজু আৰু মাতৃৰ নাম ড্ৰেনেফাইল বয়াজু এগনিছে মাত্ৰ আঠ বছৰ বয়সতে পিতৃক হেৰুৱায় আৰু ম মাকৰ তত্বাৱধানত ডাঙৰ দীঘল হয় পিতৃৰ মৃত্যুৱে এগনিশক দৰিদ্ৰতাৰ বিৰুদ্ধে যুঁজিবলৈ সাহস দিয়াৰ লগতে মাতৃৰ সান্নিধ্যই তেওঁক আনৰ দুখত দুখী আৰু আনৰ সুখত সুখী হোৱাৰ শিক্ষা দিয়ে এগণেচে স্কুলীয়া শিক্ষা শেষ কৰি ওঠৰ বছৰ বয়সতে ঘৰ দুৱাৰ ত্যাগ কৰি আয়াৰলেণ্ডৰ ল'ৰাইটো স্কুলৰ শিক্ষয়িত্ৰী হিচাপে যোগদান কৰি কৰ্মজীৱনৰ পাতনি মাৰিলে মানৱীয়তাৰ গুণেৰে ভৰপূৰ মাদৰ তেৰে চাই সেই সময়ত বংগদেশত হোৱা দুৰ্ভিক্ষৰ কথা শুনি প্ৰেৰিতসকলৰ সেৱাৰ কাৰণে যুগছলোভিয়াৰ সন্য়াসিনী সংস্থাৰ মুৰববী ফাদৰ ভিডজেকৰ অনুমতি লৈ ঊনৈছশ ঊনত্ৰিছ চনত ভাৰতৰ কলিকতাত উপস্থিত হয় আৰু এণ্টালিৰ ছেইণ্ট মেৰী স্কুলৰ শিক্ষয়িত্ৰী হিচাপে যোগদান কৰে ঊনৈশ ঊনচল্লিশ চনত তেওঁ সেই স্কুলৰ অধ্যক্ষ পদত নিযুক্তি আৰু তেতিয়াৰে পৰা মাদাৰ টেৰেছা নামে পৰিচিত হয় মাদাৰ টেৰেছাই এই কথা অনুভৱ কৰিছিল যে যিসকল লোকে অনাহাৰ অৱহেলাৰ বাবে তিল তিলকৈ মৃত্যুমুখত পৰিছে সেইসকলৰ সেৱাৰ কাৰণেই যেন ঈশ্বৰে তেওঁক পৃথিৱীলৈ পঠিয়াইছে সেই মহৎ উদ্দেশ্য সিদ্ধিৰ কাৰণে ৰুমৰ পোপৰ অনুমতি লৈ তেওঁ ঊনৈশ আঠচল্লিশ চনত দৰিদ্ৰসকলৰ সেৱাৰ কাৰণে ওলাই আহে ঊনৈছশ ঊনপঞ্চাছ চনত মাদাৰ টেৰেছাই নিৰাশ্ৰয় শিশু ৰোগী আৰু বৃদ্ধসকলৰ কাৰণে নিৰ্মল হৃদয় প্ৰতিষ্ঠা কৰে ভোকাটোৰ বস্ত্ৰহীন আশ্ৰয়হীন পংগু অন্ধ কুষ্ঠৰোগী আৰু সমাজৰ দ্বাৰা অৱহেলিত লোকসকললৈ সেৱা আগবঢ়োৱাৰ লক্ষ্য আগত ৰাখি ঊনৈছশ পঞ্চাছ চনত সাত অক্টোবৰ তাৰিখে মাদাৰ টেৰেছাই মিছনেৰিছ অৱ চেৰিটি নামৰ সংস্থাটো প্ৰতিষ্ঠা কৰে আজীৱন মানৱ জাতিৰ সেৱাত ব্ৰতী মাদাৰ টেৰেছালৈ ঊনৈছশ বাষষ্ঠি চনত ভাৰতৰ ৰাষ্ট্ৰপতিয়ে পদ্মশ্ৰী সন্মান আৰু একেটা বছৰতে ফিলিপাইনছৰ চৰকাৰে সমাজ সেৱাৰ বাবে ৰমন মেক্সেছ বঁটা প্ৰদান কৰে ঊনৈছশ ঊনআশী চনত মাদাৰ টেৰেছাই শান্তিৰ নবেল বঁটা লাভ কৰে ঊনৈছশ আশী চনত ভাৰত ৰত্নেৰে বিভূষিত হয় আৰু ঊনৈছশ তিৰাশী চনত তেওঁ ব্ৰিটেইনৰ সৰ্বোচ্চ সন্মান অৰ্ডাৰ অৱ মেৰিট অৰ্জন কৰে ঊনৈছশ সাতান্নব্বৈ চনৰ পাঁচ ছেপ্টেম্বৰ তাৰিখে কলিকতাত মাদাৰ টেৰেছাৰ মৃত্যু হয় তেওঁক খ্ৰীষ্টান কেথলিক ধৰ্মগুৰু পূপে ভেটিকান পৰিষদৰ অনুমোদন ক্ৰমে অৱতাৰী নাৰী হিচাপে স্বীকৃতি দি যায় মাদৰ টেৰেছাৰ চিন্তা আমাৰ মইনাসকলৰ বাবে আদৰ্শ হওক এই আশাৰে মোৰ চমু দুআষাৰ সামৰিছোঁ ধন্যবাদ